এভরিওয়ান হেউজিয়া মাজাত মাসুজাটা আন এটা ভিডিওলে আপনালোকক পুনৰবাৰ স্বাগতম জনায়েছো আজি মিছাৰ বতৰ হৈছে হেমেকা একেবাৰে মিছা বতৰ জাননিও আপনালোকক দি দিছো আৰু ৰোদ নাই বৰহুন ডিউটি কৰিছে থাকে ঠাণ্ডা পেলাব হেকাৰ এনেকে কৈছে আৰু এই বতৰত মিষ্টাৰ আৰু লৰাৰ ব্ৰেকফাষ্ট কৰিবলে মন গৈছে বুলি আলু পৰঠা মোক ফৰমাইজ কৰিছে যে আজি আলু পৰঠা খাব বুলি তেওঁলোকে আৰু মোৰ লাগিছে এলা মোৰ বনাবলে মন যোৱা নাই কিন্তু ভাবিলো তেওঁলোককো সন্তুষ্ট কৰো আৰু ময়ো যাতে এটা ইজি প্ৰচেছত বনাওঁ মোৰো কষ্ট নহয় আৰু যেতিয়া মই ইজি প্ৰচেছত আলু পৰঠাটো বনাবলৈ গৈছো ভাবিলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ যাতে আপোনালোকৰো সহায় হয় মোৰ কেতিয়াবা ভিডিঅ'টো চাই আপোনালোকৰ যদি মন নাযায় এনেদৰে আলু পৰঠা বনাব পাৰিব তেতিয়া ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব স্কিপ নকৰিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিলে তেতিয়াহ'লে যাওঁ বোলো একেবাৰে পাকঘৰলৈ আৰু আলু পৰঠা বনাওঁগৈ মই পাঁচটা সৰু চাইজৰ আলু বইল কৰি লৈছোঁ আৰু লগতে লৈছোঁ দুটা পিঁয়াজ মিহিকৈ কাটি লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ ল'ম এয়া ৰাখি লৈছোঁ আৰু লগত লৈছোঁ কাশ্মীৰ ৰেড চিলি পাউডাৰ আৰু হালধি গুড়ি আৰু এইফালে লৈছোঁ মই কেইটামান কালজিৰা আৰু এয়া লৈছোঁ মই অলপ আটা গুড়ি আৰু এটা মই ইয়াত মচলা দিম আৰু সেইটো হৈছে মেগী মাছালা যিটো পাঁচটকীয়া পেকেট এয়া মই আধা দিম এইটো মই লৈ লৈছোঁ মই বইল আলুখিনি পিহনাত গ্ৰেট কৰি লৈছোঁ হাতেৰেও কৰিব পাৰি তেতিয়া সৰু ডাঙৰ হৈ থাকে সেইকাৰণে মই পিহনাত গ্ৰেট কৰি লৈছোঁ আনফালে গেছত পেন এখন দিছোঁ আৰু পেনখন গৰম হোৱাত মই তাত মিঠাতেল অকণমান দি লৈছোঁ আৰু এতিয়া মই এই তেলখিনি গৰম হোৱাত যি পিঁয়াজ কাটি লৈছিলোঁ মিহিকৈ সেই পিঁয়াজখিনি দি দিছোঁ আৰু এতিয়া মই এই পিঁয়াজখিনি ৰঙা হোৱালৈকে ফ্ৰাই কৰিম এয়া মোৰ পিঁয়াজ ফ্ৰাই কৰা হৈ গ'ল ৰঙা হৈ আহিছে পিঁয়াজখিনি মই গ্ৰেট কৰি থোৱা আলুখিনিত যিখিনি আটা লৈছিলোঁ সেই আটাখিনি দি দিছোঁ লগতে আধা চামুচ মই ইয়াত দিছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু আধা চামুচ দিছোঁ মই কালজিৰা আৰু মোৰ থাকি গ'ল স্কিপ হৈ গ'ল হালধি গুড়ি দিছিলোঁ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু মই যিখিনি পিঁয়াজ ফ্ৰাই কৰি লৈছিলোঁ সেই পিঁয়াজখিনি এতিয়া মই ইয়াত দি দিছোঁ এতিয়া অকণমান অকণমান পানী দি এইখিনি মিলাই দিম যাতে ডোটো জুলীয়া হয় আমাৰ প্ৰাঞ্চুৱে বেয়া পাইছে প্ৰাঞ্চুৱে মুখখন ফুলাই আছে ভিডিঅ' কৰিবলৈ পোৱা নাই কাৰণে হয়নে প্ৰাঞ্চু মই কিমানটো কনচিষ্টেঞ্চিত ডোটো ৰাখিলোঁ সেইটো দেখুৱাবলৈ থাকি গ'ল মই ইয়াতে আপোনালোকক দেখুৱাই দিম আনফালে মই পেনখন গৰম হোৱাত মই ব্ৰাছেৰে অকণমান ৰিফাইন তেল দি গোটেই পেনখনত মিলাই দিছোঁ আৰু এতিয়া যেতিয়া পেনখন গৰম হ'ল এতিয়া এয়া চাওক মই এইটো কনচিষ্টেঞ্চিত মই ডোটো ৰাখিছিলোঁ এতিয়া মই ইয়াত মিলাই দিছোঁ দুচামুচ দিছোঁ আৰু অকণমান দি পেলাই এয়া গোটেইখন এতিয়া মিলাই দিম এনেদৰে আৰু মই এইটো ল' ফ্লেমত ৰাখিছোঁ গেছটো হাই ফ্লেম দিয়া নাই এতিয়া মই এইটো 5 মিনিটৰ কাৰণে ঢাকি দিম এয়া এতিয়া মোৰ 5 মিনিট হৈ গ'ল যিহেতু মই এতিয়া উলটিয়াই দিছোঁ এয়া মোৰ আলু পৰঠাখিনি হৈ আহিছে এয়া মোৰ প্ৰথমখন আলু পৰঠা হ'ল এতিয়া ছেকেণ্ডখন বনাইছোঁ এয়া চাওক এতিয়া আকৌ মই এইখন 5 মিনিটৰ কাৰণে ঢাকি দিম ল' ফ্লেমত এয়া মোৰ ছেকেণ্ডখনো হৈ গ'ল এনেদৰে মই গোটেইখন আলু পৰঠা বনাই যাম এয়া মোৰ বাৰী ধনিয়া পাতৰ চাটনি আৰু টমেট' চচৰ সৈতে গৰম গৰম আলু পৰঠা ৰেডি হৈছে আৰু ঠাণ্ডা দিনত এনেদৰে গৰম গৰম আলু পৰঠাৰ সৈতে চাটনি জুতি লোৱাৰ মজাই বেলেগ আজি মোৰ আলু পৰঠাৰ ইজি ৰেচিপিটো আপোনালোকৰ কেনে লাগিলে প্লিজ কমেণ্ট ছেকশ্যনত জনাব বুলি আশা কৰিলোঁ আৰু লগতে আশা কৰিছোঁ যে মোৰ এই ৰেচিপিটো আপোনালোকৰ কাৰণে সহায় হ'ব তেতিয়াহ'লে আজি মোৰ ভ্লগটো ইয়াতে সামৰণি মাৰিছোঁ যদি আজি মোৰ ভ্লগটো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে আপোনালোকৰ ভিতৰত কোনোবাই যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ